কেটালগিং স্পোকেন টিউটোরিয়েলটোলৈ স্বাগতম। এই টিউটোরিয়েলটোত আমি কোহাত কেটালগিং কৰিবলৈ শিকিম। এই টিউটোরিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছোঁ উবুন্টু লিনাক্স অপাৰেটিং চিষ্টেম 16.04 আৰু কোহা ভাৰ্চন 16.05। এই টিউটোরিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ লাইব্ৰেৰী চায়েন্সৰ জ্ঞান থাকিব লাগিব। এই টিউটোরিয়েলটো অভ্যাস কৰিবলৈ আপোনাৰ চিষ্টেমত কোহা ইনষ্টল থাকিব লাগিব আৰু আপোনাৰ লগতে কোহাত এডমিন এক্সেছ থাকিব লাগিব। যদি নাই, অনুগ্ৰহ কৰি এই ৱেবছাইটত কোহা স্পোকেন টিউটোরিয়েল ছিৰিজ চাওক। আহক আৰম্ভ কৰোঁ। মই কোহা ইণ্টাৰফেচলৈ যাওঁ। লাইব্ৰেৰী ষ্টাফ ইউজাৰ নেম সমৃদ্ধিৰে লগইন কৰক। মনত ৰাখিব, আমি তেওঁক আগৰ টিউটোৰিয়েল এটাত কেটালগিং ৰাইটছ দিছিলোঁ। এইটো মনত ৰাখিব, আমাৰ আগৰ টিউটোৰিয়েল এটাত লাইব্ৰেৰীত কিতাপ এখন আৰু ছিৰিয়েল এটা যোগ কৰাৰ অনুশীলনী এটা আছিলে। আমি এতিয়া কোহা ইণ্টাৰফেচৰ ভিতৰত লাইব্ৰেৰী ষ্টাফ সমৃদ্ধি হিচাপে আছোঁ। হোম পেজত কেটালগিঙত ক্লিক কৰক। নতুন পৃষ্ঠা এটা আহিছে। নতুন ৰেকৰ্ড এটা আৰম্ভ কৰিবলৈ প্লাছ নিউ ৰেকৰ্ড টেবত ক্লিক কৰক। ড্ৰপ ডাউনৰ পৰা মই বুকছ বাছিম। নিৰ্বাচনটো আগৰ টিউটৰিয়েল এটাত বনোৱা আইটেম টাইপৰ ওপৰত নিৰ্ভৰ কৰে, তথাপি আপুনি নিজে বনোৱা আইটেম টাইপ অনুসৰি বাছিব পাৰে। নতুন পৃষ্ঠা এটা এড মাৰ্ক ৰেকৰ্ড টাইটেলৰ সৈতে আহিছে। মন কৰিব যে এই পৃষ্ঠাটোত ৰঙা ৰঙৰ ষ্টাৰৰে চিহ্নিত ফিল্ডসমূহ ভৰ্তি কৰাটো বাধ্যতামূলক। আমোদজনকভাৱে কোহাই কিছু বাধ্যতামূলক ফিল্ডৰ বাবে মান 6 উৎপন্ন কৰে। 0-9 টেবৰ ৰেঞ্জৰ পৰা আমি টেব 0ৰ পৰা আৰম্ভ কৰিম। 000 লিডাৰ ফিল্ডৰ ভিতৰত ক্লিক কৰক। ডিফল্টভাৱে কোহাই এই মানটো দেখুৱায়। মই 001 কণ্ট্ৰল নাম্বাৰৰ বাবে ফিল্ডটো খালী এৰিম। যেতিয়া 003 কণ্ট্ৰল নাম্বাৰ আইডেণ্টিফায়াৰত ক্লিক কৰা হয়, কোহাই এই মানটো 6 উৎপন্ন কৰে। পাছত 005 ডেট এণ্ড টাইম অফ লেটেষ্ট ট্ৰেঞ্জেকশ্যন ফিল্ডৰ ভিতৰত ক্লিক কৰক। কোহাই মোৰ মেচিনৰ বাবে এই মানটো 6 উৎপন্ন কৰে। আপুনি নিজৰ মেচিনত এটা বেলেগ মান দেখিব। মই 006 আৰু 007ৰ বাবে ফিল্ড খালী এৰিম। এতিয়া 008 ফিক্সড লেন্থ ডাটা এলিমেণ্টছ জেনেৰেল ইনফৰমেশ্যন ক্লিক কৰক। কোহাই এই মানটো 6 উৎপন্ন কৰে। মই এই ডেমোৰ বাবে বাকী ফিল্ডসমূহ এৰিম। আপুনি নিজৰ লাইব্ৰেৰীৰ প্ৰয়োজন অনুসৰি এই ফিল্ডসমূহ ভৰাব পাৰে। পাছত 020 ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড বুক নাম্বাৰ টেবলৈ যাওক। 020ৰ কাষত দুটা খালী বক্স বিচাৰক। মন কৰিব যে যদি আপুনি কুৱেশ্যন মাৰ্কত ক্লিক কৰে, তেন্তে উক্ত টেগৰ বাবে সম্পূৰ্ণ Mark 21 বিব্লিঅগ্ৰাফিক ফৰ্মেট আহে। ইয়াত দুয়োটা ইণ্ডিকেটৰ অসূচিত, গতিকে মই দুয়োটা খালী বক্সক তেনেদৰে এৰিম। ছাবফিল্ড এ ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড বুক নাম্বাৰ বিচাৰক। এতিয়া ইয়াত 13 ডিজিটৰ সংখ্যা এটা দিয়ক। আপুনি ইয়াত কিতাপৰ ISBN নাম্বাৰটো ভৰাব পাৰে। গতিকে কি হ'ব যদি এটাতকৈ বেছি ISBN নাম্বাৰ যোগ কৰিব লাগে? সৰু বুটাম ৰিপিট দিছ টেগ বিচাৰক ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড বুক নাম্বাৰৰ সোঁফালে। পাছত ইয়াত ক্লিক কৰক। ডুপ্লিকেট ফিল্ড এটা নিৰ্মাণ হ'ব দ্বিতীয় ISBN নাম্বাৰটো যোগ কৰিবলৈ। এতিয়া ডুপ্লিকেট ফিল্ডত 10 ডিজিট ISBN নাম্বাৰটো ভৰাওক। মই এইটো ভৰাম। আপুনি নিজৰ কিতাপৰ ISBN নাম্বাৰ ভৰাব পাৰে। পাছত টেবটোলৈ আহক। 040 কেটালগিং চৰ্চ, ছাবফিল্ড চি ট্ৰেন্সক্ৰাইবিং এজেঞ্চিত এটা ৰঙা ষ্টাৰ আছে, সেইবাবে এই ফিল্ড ভৰোৱাটো বাধ্যতামূলক।
ইয়াত নামটো লিখক ইনষ্টিটিউট অৰ ইউনিভাৰ্চিটি বা ডিপাৰ্টমেণ্টৰ। মই লিখিম আই আই টি বোম্বে। এতিয়া টেপটোলৈ আহক 08 2 ডেচিমেল ক্লাছিফিকেশ্যন নাম্বাৰ। ছাবফিল্ড এ ক্লাছিফিকেশ্যন নাম্বাৰত 660.62 ভৰাওক। পাছত পৃষ্ঠাটোৰ ওপৰলৈ যাওক আৰু 0-9 টেবৰ পৰা টেব 1ত ক্লিক কৰক। নতুনকৈ অহা পৃষ্ঠাটোত টেব 100 মেইন এণ্ট্ৰি পাৰ্চনেল নেমলৈ যাওক। খালী বক্স দুটা বিচাৰক 100 কুৱেশ্যন মাৰ্কৰ ওচৰত। আগতে উল্লেখ কৰাৰ দৰে যদি আপুনি কুৱেশ্যন মাৰ্কত ক্লিক কৰে তেন্তে উক্ত টেগৰ বাবে সম্পূৰ্ণ Mark 21 বিব্লিঅ'গ্ৰাফিক ফৰ্মেট আহে। আহক আমি কোহা ইণ্টাৰফেচলৈ ঘূৰি যাওঁ। এতিয়া প্ৰথম খালী বক্সত 1 লিখক। মন কৰিব 1 প্ৰথম সূচক হয় টেগ 100ৰ আৰু ই ছাৰনেমক প্ৰদৰ্শিত কৰে ছাবফিল্ড এৰ বাবে। দ্বিতীয় সূচকক Mark 21 অসূচিত কৰে, গতিকে আমি ইয়াক খালী ৰাখিম। ছাবফিল্ড এ পাৰ্চনেল নেমত লেখকৰ নাম লিখক। মই লিখিম পেটেল অৰবিন্দ এইচ। মন কৰিব যদি আপুনি প্ৰথম সূচকৰ মান 1 হিচাপে দিয়ে তেন্তে প্ৰথমে মাত্ৰ ছাৰনেমটো আহিব। গতিকে সূচকৰ মানৰ ওপৰত ভিত্তি কৰি ছাৰনেম বা ফ'ৰনেম ভৰাব লাগে। পাছত পুনৰ ওপৰলৈ যাওক আৰু 0-9 টেবৰ পৰা টেব 2ত ক্লিক কৰক। টেব 245 টাইটেল ষ্টেটমেণ্টলৈ যাওক। খালী বক্স দুটা বিচাৰক 245 কুৱেশ্যন মাৰ্কৰ ওচৰত। প্ৰথম খালী বক্সত 1 লিখক। মন কৰিব 1 হৈছে সূচক এডেড এণ্ট্ৰিৰ বাবে। দ্বিতীয় খালী বক্সত 0 লিখক। দ্বিতীয় সূচকে এটা নন ফিলিং কেৰেক্টাৰ দৰ্শায়। মই 0 ভৰালোঁ যিহেতু এই টাইটেলৰ ভিতৰত কোনো নন ফিলিং কেৰেক্টাৰ নাই। ছাবফিল্ড এ টাইটেলত লিখক ইণ্ডাষ্ট্ৰিয়েল মাইক্ৰ'বায়'লজি। ছাবফিল্ড চি ষ্টেটমেণ্ট অৱ ৰেছপনচিবিলিটি এটচেট্ৰাত লিখক অৰবিন্দ এইচ পেটেল। পাছত 250 ইডিশ্যন ষ্টেটমেণ্ট টেবটো বিচাৰক। খালী বক্স দুটা বিচাৰক 250 কুৱেশ্যন মাৰ্কৰ ওচৰত। 250ৰ বাবে দুয়োটা সূচক অসূচিত, গতিকে মই খালী বক্স দুটাক তেনেদৰে এৰিম। ছাবফিল্ড এৰ বাবে নিম্ন সবিশেষ ভৰাওক। ইডিশ্যন ষ্টেটমেণ্ট লিখক 12th ED। এতিয়া 260 পাব্লিকেশ্যন ডিষ্ট্ৰিবিউচন এটচেট্ৰালৈ যাওক। খালী বক্স দুটা বিচাৰক 260 কুৱেশ্যন মাৰ্কৰ ওচৰত। ইয়াৰ বাবে দুয়োটা সূচক অসূচিত, গতিকে মই খালী বক্স দুটাক তেনেদৰে এৰিম। নিম্ন সবিশেষ ভৰাওক ছাবফিল্ড এ প্লেচ অফ পাব্লিকেশ্যন ডিষ্ট্ৰিবিউচন এটচেট্ৰাৰ বাবে লিখক নিউ দেলহি। ছাবফিল্ড বি নেম অফ পাব্লিছাৰ ডিষ্ট্ৰিবিউটৰ এটচেট্ৰাৰ বাবে লিখক পিয়াৰ্চন। ছাবফিল্ড চি ডেট অফ পাব্লিকেশ্যন ডিষ্ট্ৰিবিউচন এটচেট্ৰাৰ বাবে লিখক 2014। এতিয়া পুনৰ ওপৰলৈ যাওক আৰু 0-9 টেবৰ পৰা টেব 3ত ক্লিক কৰক। 300 ফিজিকেল ডেছক্ৰিপশ্যনলৈ যাওক। খালী বক্স দুটা বিচাৰক 300 কুৱেশ্যন মাৰ্কৰ ওচৰত। ইয়াৰ বাবে দুয়োটা সূচক অসূচিত, গতিকে মই খালী বক্স দুটাক তেনেদৰে এৰিম। নিম্ন সবিশেষ ভৰাওক ছাবফিল্ড এ এক্সটেণ্টৰ বাবে লিখক 960 পেজেছ। ছাবফিল্ড বি আদাৰ ফিজিকেল ডিটেইলছৰ বাবে লিখক ইলুষ্ট্ৰেশ্যন।
সাবফিল্ড সি ডাইমেনশ্যনসৰ বাবে লিখক 25 cm। পাছত পুনৰ ওপৰলৈ যাওক আৰু 0-9 টেবৰ পৰা 6ত ক্লিক কৰক। এতিয়া টেব 650 ছাবজেক্ট এডেড এণ্টি টপিকেল টাৰ্মলৈ যাওক। খালী বক্স দুটা বিচাৰক 650 কুৱেশ্যন মাৰ্কৰ ওচৰত। 1 লিখক প্ৰথম খালী বক্সত। মন কৰিব 1 হৈছে সূচক প্ৰাইমেৰী লেভেল অফ ছাবজেক্টৰ বাবে। 0 লিখক দ্বিতীয় খালী বক্সত। মন কৰিব 0 হৈছে সূচক লাইব্ৰেৰী অৱ কংগ্ৰেছ ছাবজেক্ট হেডিংছ থেচাৰেছৰ বাবে। ছাবফিল্ড এ টপিকেল টাৰ্ম অৰ জিঅ'গ্ৰাফিক নেম এণ্ট্ৰি এলিমেণ্টত ছাবজেক্ট হেডিং লিখক। মই লিখিম ইণ্ডাষ্ট্ৰিয়েল মাইক্ৰ'বায়'লজি। যদি এটাতকৈ বেছি কীৱৰ্ড যোগ কৰিব লাগে তেন্তে আগতে দৰ্শোৱা ধৰণে সৰু বুটান ৰিপিট দিছ টেগত ক্লিক কৰক। এটা ডুপ্লিকেট ফিল্ড 650 আহিছে। 2 লিখক প্ৰথম খালী বক্সত। মন কৰিব 2 হৈছে সূচক ছেকেণ্ডেৰী লেভেল অফ ছাবজেক্টৰ বাবে। 0ক দ্বিতীয় খালী বক্সত তেনেদৰেই ৰাখক। মন কৰিব 0 হৈছে সূচক লাইব্ৰেৰী অৱ কংগ্ৰেছ ছাবজেক্ট হেডিংছ থেচাৰেছৰ বাবে। ছাবফিল্ড এ টপিকেল টাৰ্ম অৰ জিঅ'গ্ৰাফিক নেম এণ্ট্ৰি এলিমেণ্টত কীৱৰ্ড বেক্টেৰিয়া হিচাপে লিখক। শেষত ওপৰলৈ যাওক 0-9 টেবৰ পৰা টেব 9ত ক্লিক কৰক। টেগ 942 এডেড এণ্ট্ৰি এলিমেণ্টছ কোহালৈ যাওক। ছাবফিল্ড চি কোহা ডিফল্ট আইটেম টাইপত ড্ৰপডাউনৰ পৰা বুকছ বাছক। মন কৰিব আপুনি ড্ৰপডাউনৰ পৰা বুক নিৰ্বাচিত কৰিব পাৰিব যদিহে আপুনি এই টিউটৰিয়েলটোত আগতে উল্লেখ কৰাৰ দৰে অনুশীলনীটো সম্পূৰ্ণ কৰিছে। সকলো সবিশেষ ভৰ্তি কৰাৰ পাছত পৃষ্ঠাটোৰ চুকত ছেভত ক্লিক কৰক। নতুন পৃষ্ঠা এটা আহে টাইটেল আইটেমছ ফৰ ইণ্ডাষ্ট্ৰিয়েল মাইক্ৰ'বায়'লজি বাই পাটেল অৰবিন্দ এইচৰ সৈতে। ছেকশ্যন এড আইটেমৰ ভিতৰত ইয়াত আমাক সবিশেষ ভৰাবলৈ কোৱা হৈছে, যেনে ডেট একুৱায়াৰ্ড, চ'ৰ্চ অৱ একুইজিশ্যন, কষ্ট নৰ্মেল পাৰ্চেছ প্ৰাইচ, বাৰকোড এজ একচেশ্যন নাম্বাৰ আৰু কষ্ট ৰিপ্লেচমেণ্ট প্ৰাইচ এটচেট্ৰা। তাৰিখ স্বনিৰ্বাচিত কৰিবলৈ ডেট একুৱায়াৰ্ড ফিল্ডৰ ভিতৰত ক্লিক কৰক। তথাপি মন কৰিব তাৰিখ সলাব পাৰি। মই সবিশেষ ভৰালোঁ মোৰ লাইব্ৰেৰীৰ অনুসৰি। আপুনি ভিডিঅ'টো ৰখাই আপোনাৰ লাইব্ৰেৰীৰ অনুসৰি সবিশেষ ভৰাব পাৰে। যদি আপোনাৰ এটা বিশেষ ফিল্ডৰ বাবে তথ্য নাই তেন্তে তাক খালী ৰাখক। মনত ৰাখিব ডিফল্টভাৱে কোহাই সবিশেষ ভৰ্তি কৰে পাৰ্মানেণ্ট লোকেশ্যন, কাৰেণ্ট লোকেশ্যন, ফুল কল নাম্বাৰ আৰু কোহা আইটেম টাইপ। মন কৰিব যদি প্ৰয়োজন হয় আপুনি নিম্ন টেবত ক্লিক কৰিব পাৰে। এড এণ্ড ডুপ্লিকেট, এড মাল্টিপুল কপিজ অৱ দিছ আইটেম। সকলো সবিশেষ ভৰ্তি কৰাৰ পাছত পৃষ্ঠাটোৰ তলত এড আইটেম টেবত ক্লিক কৰক। আন এটা পৃষ্ঠা আহিছে টাইটেল আইটেমছ ফৰ ইণ্ডাষ্ট্ৰিয়েল মাইক্ৰ'বায়'লজি বাই পাটেল অৰবিন্দ এইচৰ সৈতে। এতিয়া কোহা ইণ্টাৰফেচৰ পৰা লগ আউট কৰক। তাক কৰিবলৈ ওপৰত সোঁফালে চুকলৈ যাওক। স্পকেন টিউটৰিয়েল লাইব্ৰেৰীত ক্লিক কৰক। ড্ৰপডাউনৰ পৰা লগ আউট বাছক। ইয়াৰ সৈতে আমি কাটালগিং সম্পূৰ্ণ কৰিলোঁ। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি কোহাত কাটালগিং কৰিবলৈ শিকিলোঁ। অনুশীলনী হিচাপে এটা নতুন ৰেকৰ্ড বনাওক ছিৰিয়েলছৰ বাবে। কেটালগ ৰেকৰ্ড এটা ইম্পৰ্ট কৰক Z39.50 চাৰ্চ ব্যৱহাৰ কৰি। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক।
স্পকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পকেন টিউটৰিয়েল প্ৰকল্প এনিমি ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।